যোৱা 7 তাৰিখৰ পৰা অৰ্থাৎ 7 নৱেম্বৰ তাৰিখৰ পৰা 11 তাৰিখলৈ আমাৰ মহাবিদ্যালয়ৰ মহিলা কোষৰ উদ্যোগত সত্ৰীয়া নৃত্য আৰু খোলবাদনৰ এটি কৰ্মশালা হৈছিল। কৰ্মশালাৰ সমল ব্যক্তি আছিল শ্ৰীযুত প্ৰদীপ বৰা বৰবায়ন আৰু শ্ৰীযুত বিশ্বজিৎ মজুমদাৰ ডাঙৰীয়া। যোৱাকালি অৰ্থাৎ 11 নৱেম্বৰ তাৰিখে সামৰণিৰ অনুষ্ঠানটিত অসমৰ 3গৰাকী বিদ্যৎ ব্যক্তি উপস্থিত থাকি আমাৰ অনুষ্ঠানটিৰ সৌষ্ঠৱ বৃদ্ধি কৰে। তেওঁলোক হ'ল ক্ৰমে অসম আৰক্ষীৰ প্ৰাক্তন সঞ্চালক প্ৰধান তথা বৰ্তমান অসম চৰকাৰৰ মুখ্য তথ্য আয়ুক্ত আৰু শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ ন্যাসৰক্ষী শ্ৰীযুত ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়া, নাগালেণ্ড বিশ্ববিদ্যালয়ৰ আচাৰ্য তথা বিশিষ্ট সাংবাদিক শ্ৰীযুত সমুদ্ৰগুপ্ত কাশ্যপ ডাঙৰীয়া আৰু শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ সচিব শ্ৰীযুত দীপাংকৰ মহন্ত ডাঙৰীয়া। অনুষ্ঠানটিৰ সঞ্চালিকাৰ দায়িত্বত আছিলোঁ মই। সেয়েহে ভাবিলোঁ অনুষ্ঠানটিৰ কিয়দাংশ আপোনালোকৰ আগতো দাঙি ধৰোঁচোন। লগতে আমাৰ শিকাৰু ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰা খোলবাদন আৰু নৃত্যৰ ভিডিঅ' কেইটিও আপোনালোকলৈ আগবঢ়ালোঁ। চাওকচোন আপোনালোকে। জয় গুৰু শংকৰ সৰ্বগুণাকৰ যাকৰি নাহি কেও পাম তুহাৰি চৰণকো ৰেণু শতকৌটি বাৰেক কৰোঁ প্ৰণাম বাৰেক কৰোঁ প্ৰণাম। গুৰুজনাৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত নিবেদন কৰি 5দিনীয়া সত্ৰীয়া নৃত্যকলা আৰু খোলবাদন প্ৰশিক্ষণ কৰ্মশালাৰ আজি সামৰণি অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। গুৰুজনাই পঞ্চদশ শতিকাতে ধৰ্ম প্ৰচাৰৰ মাধ্যম কৰি লোৱা গীত নাট ভাওনাৰ অবিচ্ছেদ্য অংগ হ'ল খোল আৰু নৃত্য। সেই বিশিষ্ট কলাশৈলীক সঠিক ৰূপত উপস্থাপন কৰি আজিৰ নৱপ্ৰজন্মৰ মাজত জনপ্ৰিয় কৰি তোলাৰ মানসেৰে ভোলানাথ মহাবিদ্যালয়ৰ মহিলা কোষৰ উদ্যোগত এটি 5দিনীয়া কৰ্মশালাৰ আয়োজন কৰা হৈছিল। আমি এতিয়া আনন্দিত যে আমাৰ মাজত সমল ব্যক্তি হিচাপে উপস্থিত আছিল 2গৰাকী সত্ৰীয়া সাধক শ্ৰীযুত প্ৰদীপ বৰা বৰবায়ন আৰু শ্ৰীযুত বিশ্বজিৎ মজুমদাৰদেৱ। আজি সামৰণি অনুষ্ঠানত আমাৰ মাজত উপস্থিত হৈছেহি অসমৰ 3গৰাকী বিদ্যৎ ব্যক্তি তথা বিশিষ্ট সত্ৰীয়া উপাসক শ্ৰীযুত ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়া, শ্ৰীযুত সমুদ্ৰগুপ্ত কাশ্যপ ডাঙৰীয়া আৰু শ্ৰীযুত দীপাংকৰ মহন্ত ডাঙৰীয়া। আমি আটাইকেইজন বিশিষ্ট অতিথিলৈ মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা উষ্ম আদৰণি জনাই আজিৰ অনুষ্ঠান আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ। আহক এইবাৰ এগছি মংগল বন্তিৰ প্ৰজ্বলনেৰে আমাৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰোঁ। গুৰুজনাৰ সৃষ্টিৰাজিৰ অনুশীলনৰ 5টি দিনৰ আজি সামৰণি অনুষ্ঠান। সেয়েহে এই বন্তিগছি আমি গুৰুজনাৰ চৰণতে অৰ্পণ কৰিছোঁ। শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্প তৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু আমাৰ পৰম গুৰু। তেখেতক আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালোঁ আৰু তেখেতক এখনি সুনাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে অনুৰোধ জনাইছোঁ। প্ৰাচীন দত্ত দেৱবাদ্য স্বৰ্গদয়ন্ত পৃথিৱীত নমাই দত্ত শ্ৰীমন্ত শংকৰ। আহক প্ৰথমে সেই দেৱবাদ্যৰ এই পৰিৱেশনৰ আনন্দ উপভোগ কৰোঁ আমি।
মাটি আখৰা। মাটি আখৰা হ'ল মাটিৰ সৈতে সম্পৰ্কথকা হ'ল। এই মাটি আখৰাই সত্ৰীয়া নৃত্যৰ মূল ব্যাকৰণ। আহক আমাৰ নশিকাৰী ছাত্ৰীসকলে পৰিৱেশন কৰা এই মাটি আখৰা আমি উপভোগ কৰোঁ। বৃন্দাবনৰ গোসাঁই ৰাধা হৰিদেৱ গোপিনীসমূহৰ মাজৰ পৰা অন্তৰ্ধান হৈছিল। কৃষ্ণ বিৰহৰ ব্যাকুল ভূমিভাৱে নিজকে মই কৃষ্ণ বুলি কৃষ্ণৰ গুণানু কীৰ্তন আৰু কৃষ্ণৰ বাল্যলীলা কৰি যি নৃত্য কৰিছিল তাৰ পৰাই এই ঝুমুৰা নৃত্যৰ উৎপত্তি বুলি কোৱা হয়। আহকচোন আমি উপভোগ কৰোঁ ঝুমুৰা নৃত্য।